baby. नमस्कार स्वागतम जानाइछो मोर द्वितीयटो ब्लगले आजिर भिडिओटो अलग बेलेग धरणर आजि आमि साइकेल राइड करि गइछो कि आजि प्राय 200 किलोमिटार मा साइकेल राइड करिम आमि दिसामुखटो बगीबिल अप डाउन करिम मोर लगत आरो तीनजन राइडार आसे आपन लोगक देखाम मय आरो दुजन आसे बेक साइडे एजन पार होइ गल आपन लोगे चाइ थाकिब मय भिडिओटो देखाबले चेष्टा करिम ए प्राय 5:40 होइ गल আমি এতিয়া প্রায় 20 কিলোমিটার মান আহিলো ঘৰৰ পৰা বলক নহলে ভিডিওটো ইয়াৰ পৰা আৰম্ভ কৰো লাহে লাহে আগবাঢ়ি যাওঁ আপোনালোকক দেখুৱাই যাম নহলে আপোনালোকে ভাবিব চাইকেলখন ক'ৰবাত গাড়ীত তুলি লৈ গৈছে বুলি এতিয়া মই লাহে লাহে গৈ আছো যিমান পাৰে মই দেখুৱাবলৈ চেষ্টা কৰিম ভিডিও বনাবলৈ অসুবিধা মোৰ চাইকেল চলাই ইমান অভিজ্ঞতা নাই এয়া আমাৰ पूरा तमाम चला गई से आज बतर तो भले पाई एकदम सन्ध्यालैको तो आम टेंशन ना आम 200 किलोमीटर कि 400 किलोमीटर चलाबले आमार एनार्जी आसे प्राय 25 किलोमीटर आहिलो एटिया आपनले चाइ थाकिबो भिडिओ तो अलग इंटरेस्टिंग हबो आम तात तमाम एन्जॉय करिम बगीबिलत गई आम एने साइकेल राइड करा ना आमार मोटो आसे আমার কি বলে কয় রাইড সাইকেল সেফ নেচার তেনকা ধরনের বহুতো মতো আছে আমি এয়া প্রথম আমার পদক্ষেপ আমার কি বলে কয় পিছলে আমি বহুত দূরলৈকে যাম সাইকেল রাইড করি আপনাদের আমার লগত জয়েন করিব পারিব আর বর্তমানের যুব প্রজন্মর মাজত খুবই এটা বস্তু মই মিস করেছো আমার লগৰবোৰে হোক বা মোৰে হোক ফিজিক্যাল এক্টিভিটিটো একেবারে নাই বুলিয়ে কব পাৰি যিমান পাৰে আমি ফিজিক্যাল এক্টিভিটি কৰিবলৈ চেষ্টা কৰিব লাগে সাইকেলিং বুলিয়ে নহয় ৰানিং কৰিব পাৰে সুইমিং কৰিব পাৰে আপোনাৰ যি মন যায় তাকে কৰিব পাৰে যি ভাল লাগে তাকে কৰিব কিন্তু ফিজিক্যাল এক্টিভিটিটো কৰিব লাগে সাইকেল ৰাইড কৰি আজি বহুত ভাল লাগিছে বতৰটো ভাল ভগৱানে কৰক আজিৰ বতৰটো এনেকৈ থাকক ৰ'দ চ'দ নিদিয়ক আমাৰ তেতিয়া কষ্টটো অলপ কম হ'ব চাই থাকক ভিডিঅ'টো শেষলৈকে Tools a cracker, freeze a party coming, move around like first rush when the school is out, when the booze is up, when the sun is down. Like, enjoy the ride, got some pillows in the Chevy. Hey, hey, it's like a dolly, low, hitting heavy. Hey, hey, take your time, let me know when you're ready. Hey, hey, couple months I've been messing with you. দেখিছে সুন্দৰ বাগান আমি ডিমো পামহি আৰু এতিয়া বেছি দূৰ নাই প্ৰায় 2-3 কিলোমিটাৰ মান আছে ডিমোলৈকে আপোনালোকে ৰাইডলৈ যোৱাৰ আগতে আপোনাৰ কি বুলি কয় অকল চাইকেলখন ল'লেই নহ'ব চাইকেলত বিভিন্ন ধৰণৰ এক্সেচৰিজ পায় সেইবোৰ আপোনালোকে পাৰিলে লৈ ল'ব মোৰ কি বুলি কয় প্ৰায়ভাগ আছেই কিন্তু মোৰ হেলমেটটো লোৱা নহ'ল হেলমেটটো ল'ব লাগে রাইড করলে হেলমেটটো ললে ভাল আর সেফ থাকে সেই কারণে হেলমেটটো লই লম মই সেকেন্ড কোবাত রাইড গলে হেলমেটটো মাস্ট বি পিন্ধিব লাগে যাওঁতে যিমান পাৰে আপুনি স্লো রাইড কৰিব লাগে গোটেই ভিউবোৰ এক্সপ্লোর কৰি যাব লাগে তেতিয়া ভাল আৰু কি বুলি কয় সাইকেল রাইডতো প্ৰায় খৰচ নাই বুলিয়ে কব পাৰি বাইকত গলে আপোনাৰ তেলৰ খৰচ ইটো খৰচ সেইকাৰণে চাইকেলখন লৈ গলে খৰচটো কম হয় বিনা পইচাত যাব পাৰি আপুনি যিমান পাৰে ঘৰৰ পৰা পানী কেৰি কৰি লৈ আহিব খোৱা বস্তু লৈ যাব পাৰি আপুনি টিফিন চিফিন লৈ আহিব পাৰি চব ভাগ ভাগ হৈ গ'ল অকলে ৰাইড কৰি গৈ আছোঁ কিছুমান পাছত আছে কিছুমান আগত আছে প্ৰায় আমি 5 জন গৈছোঁ
শিৱসাগৰৰ যদি কোনোবা ৰাইডত যাব বিচাৰে মোৰ ভিডিঅ'ৰ তলত কমেণ্ট বক্সত কমেণ্ট কৰি দিব, আমাৰ লগত জইন কৰিব পাৰিব। নেক্সট ৰাইডটোত আমি ক'ত যাম আপোনালোকক জনাম। এয়া এজন ৰখি আছে মোৰ কাৰণে। আমি এতিয়া ডিমৌ আহি পালোঁ, ইয়াতে আমি চাহৰ লগত পুৰি খাম। চাহটো খাই লওঁ, পুৰিটো অহাৰ লগত আহিছে। এইফালেও আছে, ৰবা মই দেখুৱাই আছোঁ। মোৰ পচন্দিখন ইয়াত আছে, পাম লৈ লৈছোঁ, বটল আছে, মোবাইল হোল্ডাৰ, লাইট। ডিমৌৰ পৰা চাহ তাহ খাই আমি বগীবিললৈ যাত্ৰা কৰিলোঁ। আৰু এজন আমাৰ লগত জইন হৈ গ'ল, এজে মিলি। তেখেতক অসুবিধা হৈছিল, তথাপিও সেইবোৰ বাধা নেওচি আমাৰ লগত আহিছে। তেখেতৰ উদ্যমটো আমি দেখি বহুতেই আমি আনন্দিত হৈছোঁ আৰু গৰ্বিত হৈছোঁ তেখেতলৈ। আগলৈ আমাৰ লগত জইন হ'ব বুলি আমি আশা ৰাখিছোঁ। তাই গান কয় মনুত বাবে দেউলুক্ত গান গাব নাজানো দেই, এনেই গান গাব জনা হ'লে আপোনালোকে এণ্টাৰটেইনমেণ্ট কৰি যাব পাৰিলোহেঁতেন। এতিয়া উপায় নাই, আমাৰ কোনো এজনো গান গাব নাজানে ইয়াত। মচায়ে বনে গানটো আৰম্ভ কৰি দিওঁ ন। গাই দিয়ে আকৌ মানি One's a camper, two's a cracker, three's a party coming, move around like first rush when the school is out, when the booze is up, when the sun is down, enjoy the ride, get some pillows in the Chevy. ডিমৌ পাৰ হমি আৰু এতিয়া মই চবকে এৰি থৈ আহিছো অকলে অকলে। এতিয়া চেপন পাইছোহি, বৰষুণত টিকি টিকি গৈ আছো, চাইকেলিং কৰি আছো, তথাপিও আমি এৰি দিয়া নাই। আমাৰ ডেষ্টিনিত পাবই লাগিব, আৰু পোৱাটোৱে নহ'ব ন, কি বুলি কয়, পাৰো আমি ঘূৰি আহিবগে লাগিব। ভাবি চাওক 200 কিলোমিটাৰ, ভাবিয়ে কিবা এটা লাগি গৈছে, তথাপিও আমি সাহসটো এৰি দিয়া নাই। আমি চাইকেল চলাই গৈ আছোঁ, ময়ে ফাৰ্ষ্টত আছোঁ এতিয়া।
বস্তু আগুৱালো মই সকলে হলে পাই দেখুৱা নাই মই দেখিছে কেনেকুৱা বৰষুণ হৈ গ'ল বৰষুণৰ তিতি অৱস্থা বেয়া হৈ গ'ল তথাপিও আমি চাইকেলিং কৰিয়ে আছোঁ কাৰণ আমাৰ ডেষ্টিনেশ্যনটো ইমান ওচৰ নহয় বহুত দূৰ আছে আমি পাবই লাগিব পাইও আকৌ ঘূৰি আহিব লাগিব এতিয়া মই মৰাণ টাউন পালোহি লগৰবোৰৰ কাৰণে মই ৰখি আছোঁ ইয়াতে ফাইনেলি পালোগৈ তিনিআলি বগীবিল আৰু যে চপা যাব আছে জাষ্ট মেইন লাইন পালোগৈ আৰু বগীবিল পিনে ডিব্ৰুগড় যেনে তেনে বগীবিল দলংখনলৈ পালোঁ আৰু বহুত কষ্ট প্ৰায় ছঘণ্টামান লাগিছে আমাক বগীবিল দলংখনলৈ পাবলৈ ফাৰ্ষ্ট মই পাই গৈছোঁ ইয়াত সিহঁতে আহি পোৱাগৈ নাই এতিয়ালৈ আৰু লাগিব চাগে 10 মিনিটমান বহুত ভাল লাগিছে যেনে তেনে পাই গ'লো বহুত কষ্টৰ মাজত বুলিয়ে ক'ব লাগিব আৰু প্ৰায় 6-8 ঘণ্টামান হ'ল চাইকেল ৰাইডিং কৰি এতিয়া ৰাতিপুৱাৰ পৰা আমি হোৱাই নাই মানে অকল পানী খাইছোঁ আৰু চিপ্ছ 2 পেকেটমান খাইছোঁ লগতে চাহ খালোঁ সেয়াই আজিৰ ভিডিঅ'টি ইমানতে সামৰণি মাৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ